আৰু ইয়াত মানে ফেক্টৰীলে ডাইৰেক্ট যে আহিছে কাৰণটো কি? কাৰণটো মানে কি হয়, মোৰ লৰাৰ বিয়া, কেবাজোৰো কাপোৰ লাগে। আগতেও মোৰ ছোৱালীৰ বিয়াৰ কাৰণে শুৱালকুছিতে লৈছিলো, তাৰ পিছত কিন্তু কেবাখনো বিয়া হৈ গৈছে, কিন্তু কাপোৰবোৰ অকণমান বেয়া পালো, মানে পিছত ধোৱাৰ পিছত বা হেৰি কোচ খাই যায়, আৰু ইস্ত্ৰি কৰিলে বিশেষকৈ ইস্ত্ৰিটো নবহে। তাৰপিছত আৰু মানে বহুত কিবা কিবি সেইবোৰতো বাহিৰৰে কাপোৰ বুলি গম পালোঁ, আৰু পিছত তেওঁলোকৰ ডিজাইনটো তেনেকুৱা নহয়, চুই চালেও অকণমান আমি গম পাওঁ নহয়, আৰু আমি অসমীয়া মানুহ যেতিয়া আমি গম পাবই লাগে নিয়মতে, কিন্তু আমি আমাৰ মানুহে গম নাপায় সাধাৰণতে, গতিকে সেইকাৰণে এতিয়া চিধা চিধি মানে ফেক্টৰীলৈ গুচি আহিছোঁ, আৰু কেইবাযোৰো কাপোৰ লাগিব যেতিয়া আৰু ইয়াতেই লোৱা ভাল। আৰু কাপোৰখিনি চাই পেলাই কেনেকুৱা পইচা পাইছে? কাপোৰখিনি বৰ ধুনীয়া পাইছো, ডিজাইনটো মানে বিশেষকৈ ভাল লাগিছে, আজিকালি নতুন ডিজাইনৰ এইটো টেগমাৰ্ক, তেওঁলোকৰ হল মাৰ্ক আছে, এইটো চাইয়ে মানে আমি কাপোৰবিলাক মানে কিনিম বুলি আহিছো আৰু। তাৰমানে মই অকণমান কাগজ কিতাপে পত্ৰই পাওঁ, আৰু টিভিটো অকণমান সজাগ কৰি আছেতো, বহিৰাজ্যৰ কাপোৰ ভৰি গৈছে, মাজে মাজে ধৰে মেলে, সেইকাৰণে ভাবিছো আৰু এতিয়া এই শুৱালকুছিত আহিছো চিধা চিধি, আৰু পালো যে এইখন মানে ইয়াতে ভাল, ফেক্টৰীটো ভাল বুলি, সেইকাৰণে ইয়ালে গুচি আহিছো আৰু। আপুনি ক'ৰ পৰা আহিছে? মই শিৱসাগৰৰ বোৱাৰী, এতিয়া মোৰ ল'ৰাৰ বিয়া, সেইকাৰণে মই ইয়াতে ইয়াক শুৱালকুছিলে আহিছো আৰু কাপোৰ কিনিবলে, আৰু মোৰ বাইদেউক লৈ আহিছো, বাইদেউ যোৰহাটৰ, যোৰহাটৰ যোৰহাটৰ বামুণ পুখুৰীৰ, মই যোৰহাটৰ হয়, তাৰপিছত আৰু এতিয়া তাৰমানে তাততো আমি কাপোৰবোৰ বৰ হেৰি ভাল নাপালো আৰু আগৰবোৰ, সেইকাৰণে ভাবিছো এতিয়া একদম মানে ইণ্ডাষ্ট্ৰীৰ পৰা নিবলৈ আহিম, সকলোকে মানে অনুৰোধ কৰিছো যাতে মানে চবে সকলোৱে মানে ফেক্টৰীৰ পৰা কাপোৰ কিনে, যদি যাতে আৰু শুৱালকুছিৰ মানে ভিতৰলে যেতিয়া গুচি আহিব আপোনালোকে, যেতিয়া ইণ্ডাষ্ট্ৰীবিলাকত সোমাব, তেতিয়া আপুনি কেতিয়াও ঠগ খোৱাৰ কথা নাহে। নতুন এটা ভিডিঅ' আৰু সকলোৱে চাইছিলে, আগৰ ভিতৰত মই আছিলো শুৱালকুছিৰ চিল্ক টেষ্টিং লেবৰেটৰীত, আৰু এতিয়া আহিছোঁ এটা ফেক্টৰীলৈ, নামটো হৈছে কুশল চিল্ক ফেক্টৰী, দেখা পাইছে খুব ধুনীয়া ধুনীয়া কাপোৰ সকলো কাৰণে লৈ আহিছোঁ, পিয়ৰ কাপোৰ লৈ আহিছোঁ, সম্পূৰ্ণ হলমাৰ্ক চিল্কমাৰ্ক যোনটো কাপোৰ। আৰু ফাৰ্ষ্ট এফালে দাদাৰ ফালে কৈছোঁ, আজি কি কি দেখাব? আজি আপোনাৰ ছেকেণ্ড ছেট দেখুৱাম আৰু কেঁচাপাত দেখুৱাম, নতুন নতুন পেষ্টেল কালাৰ কিছুমান ওলাইছে, নতুন নতুন কালাৰ ওলাইছে, যিমানে আপোনাৰ গুণা চাইনটো বাঢ়ি যায় সিমানে দামটো কষ্টলি আহি যাব, এই মেইনলি গুণাটোৰ লগত কোৱালিটিহে, এই যিটো গুণা আপোনাৰ এই চৰদলীয়া গুণা হয়, আৰু এইটোৰ এইটোৰ দামক লৈ ডিফাৰেণ্ট হয়, এইটো আপোনাৰ 300 টকাৰ পৰা গুণা পায় মাৰ্কেটত, মাৰ্কেট আমাৰ এইটো আপোনাৰ 900 টকীয়া গুণা হয়, মানুহৰ গেৰাণ্টি নাই কাপোৰ, কিন্তু পুৰা ফুলি গেৰাণ্টি আছে। এইটো আপুনি নতুন কালাৰ বনাইছো, পেষ্টেল কালাৰ হয়, এইটো ডুৱেল টোন আহিব আপোনাৰ, এইটো ৰেড আপোনাৰ অৰেঞ্জৰ ওপৰত চিলভাৰ, গ্ৰে চিলভাৰ ডুৱেল কালাৰ আহিছে আপোনাৰ কালাৰটো, এইযোৰ ঠিক কথা ব্লাউজ আহিব, হাত দীঘল ব্লাউজ হয়। ইয়াতে আপোনালোকৰ যিমানখিনি ছেকেণ্ড ছেট আছে কিমান মানৰ পৰা আৰম্ভ হয়? এইটো মিনিমাম 20ৰ পৰা ষ্টাৰ্টিং, 20ৰ পৰা 23 লৈকে আছে, ডিজাইনৰ দাম দামবিলাক হয়, যিমানে ডিজাইনটো বাঢ়ি যায় দামবিলাক বাঢ়ি যাব, এইটো ছাইড পাৰিটো হয়, এইবিলাক ছাইড পাৰি, এডাল বেল থাকিব, এনেকুৱা এডাল বেল থাকিব, কমাৰ বেণ্ড থাকে, এইটো আছে আপোনাৰ ৱাইন কালাৰ, মেৰুন ৱাইন কালাৰ হয়, এইটো খুব ডিমাণ্ড এইযোৰ কাপোৰৰ, চিল্ক কটাৰ ব্লাউজে আহিব, এইযোৰৰ হাত দীঘল ব্লাউজ আহিব, এইবিলাক ছাইড পাৰি আহিব, মিহি পাৰি ছাইন কৰিছে কাপোৰযোৰ, এডাল বেল থাকিব লগত, নিউ ডিজাইন, নিউ কালেকশ্যন হয়, এই 2023ৰ কালেকশ্যন, এইবিলাক নতুন কালেকশ্যন হয়। আৰু যদি কোনোবাগৰাকী কইনাই নিজৰ মতে এটা ডিজাইন দিয়ে আপোনাক, কৈ দিয়ে নেকি? এইটো বনাই দিব পাৰি, সময় লোৱা যায়, সময় লোৱা যায়, সময় লোৱা যায়, ধৰক 20-25 দিন সময় লোৱা যায়, সময় লোৱা যায়, সময় লোৱা যায়। আৰু খুব ধুনীয়া ধুনীয়া কালেকশ্যন ইয়াতে আছে, বহুতখিনি কালেকশ্যন আছে, এই ৰসগোল্লাৰ ডিমাণ্ড বহুত বেছি, কাপোৰৰ চাইনিং দেখিছে কিনে আপুনি, বহুত ডিমাণ্ড এইযোৰ কাপোৰৰ, ফুল বডি ৱৰ্ক কৰা আছে, ফুল বডি ৱৰ্ক কৰা আছে, থ্ৰী কোৱাটাৰ ব্লাউজে আহিব, ছেকেণ্ড ছেটবিলাক মিনিমাম 3 কোৱাটাৰ ব্লাউজে আহিব, হাত দীঘল ব্লাউজে আহিব। আৰু এইটো হলমাৰ্ক দেখা পাইছে সকলোতে, ইয়াতে যিমানখিনি কাপোৰ আছে সকলোখিনিতে পিয়ৰিটিৰ কাৰণে এইখিনি বস্তুত ট্ৰেডমাৰ্ক দি থোৱা আছে, এইটো বস্তু মেইন, এইটো বস্তু নাথাকিলে ফেক্টৰী কাপোৰ নহয়, এইটো বস্তু থাকিব লাগিব। আৰু এইটো পিয়ৰিটি কেনেকৈ কি টেষ্ট কৰা সকলোখিনি মই আগৰ ভিডিঅ'ত দিছিলোঁ, যিসকলে চোৱা নাই চাব, মই লিংকটো দি থোৱা আছে তাতে তলতে, এইটো কেঁচাপাত হয়, পেষ্টেল কালাৰ হয়, এইবিলাক কমপ্লিট ট্ৰেন্সপাৰেণ্ট কালাৰ, ফুল ট্ৰেন্সপাৰেণ্ট হয়, মেখেলাখন পাতৰ হয়, বহুত ধুনীয়া কাপোৰযোৰ দেখিছে কি নাই, কপাৰ গুণা আপোনাৰ মাল্টি কালাৰত বনোৱা আছে কাপোৰযোৰ, এইবিলাক পাৰি আহিব, পাৰি আহিব, বহুত ধুনীয়া কইনা জোৰোণৰ কাপোৰ এইযোৰ, বহুত ধুনীয়া কালেকশ্যনবিলাক নতুন নতুন নিউ কালাৰ আহিছে, আৰু এইটোত আপোনাৰ হলমাৰ্ক আহে নাই,
প্ৰত্যেকযোৰ কাপোৰতে হলমাক থাকিব, হলমাক নহয় কাপোৰ বিক্ৰী নহয়, অসাধু ব্যৱসায়ী আছে, এইটো ডুপ্লিকেট কৰে, হালৰ পৰা কাটি আহিছে, হলমাক ঘলুক গাম লগোৱাই নাই, এইটো আপোনাক দেখাইছো আৰু, আপুনি আহিছে শুৱালকুছিত, বস্ত্ৰ নগৰী শুৱালকুছিত আহিছে, দেখাইছো আৰু, এইটো চাওক, এইটো কালাৰ খুব ধুনীয়া লাগিছে। আৰু এইটো মানে ইয়াৰ পৰা এতিয়া আপোনালোকৰ টেষ্টিং লেবৰটৰীলৈ যাব, এইটো লেবত যাব, লেবত যোৱাৰ পিছতে আমি কাষ্টমাৰক চাই দিম কাপোৰযোৰ। মানে গম পাইছে যিসকলে চাই আছে, এযোৰ কাপোৰ ইয়াতে আজি আহিছে ফেক্টৰী পৰা ওলাই পেলাই, ফেক্টৰী পৰা অহাৰ পিছত তেওঁলোকে লেবৰটৰী পঠাব, লেবৰটৰী টেষ্ট কৰি পেলাই ৰিপৰ্ট দিব যে অৰিজিনেল হয় নহয়, চিলমাৰ্ক হলোগ্ৰাম আৰু বাৰকোড লগাব, এটো লগোৱাৰ পিছতে কাষ্টমাৰৰ কাৰণে এযোৰ কাপোৰ কেঁচাপাত হয়, কেঁচাপাত হয়, এযোৰ কেঁচাপাত, কেঁচাপাত হয়, কেঁচাপাতত বহুত ধৰণৰ কালাৰ আছে, পেষ্টেল কালাৰবিলাক বহুত ধৰণৰ কালাৰ আছে, কাপোৰযোৰ জোৰে পৰা চাইনি কৰিছে, এইটো হলোগ্ৰাম লগোৱাই নাই কাপোৰযোৰত, এযোৰ কেঁচাপাত হয়, মেখেলাখন পাতৰ হ'ব, আৰু ডিজাইন এটা দুটা তিনিটা তিনিটা ডিজাইন আছে, এইখিনি ডিজাইনখিনি নিজৰ আপোনালোকৰ? এই নিজৰ, কমপ্লিটলি নিজৰ, আমাৰ যিবিলাক ডিজাইন, এইবিলাক ডিজাইন চুৰি কৰি নি কিনে মাইছোৰ চুৰাটত বনাই আনে, যিটো হেভি হয় কাপোৰযোৰ, কইনা জোৰোণৰ ছেকেণ্ড ছেট হয়, কইনা ছেকেণ্ড ছেট, নতুন ডিজাইন, নতুন কালেকশ্যন, এইটো কমৰ পেন আহিব, হাত দীঘল ব্লাউজ ঠিক গোটাইবিলাক চাইড পাৰি মিহি পাৰি আহিব, কাপোৰযোৰ উজ্জ্বল, দূৰৰ পৰা লুকটো বেছি বুজি কিনে চাইন আছে কাপোৰ, এইবিলাক বিভিন্ন ডিজাইন আছে, বিভিন্ন কালাৰ, বিভিন্ন ডিজাইন, বিভিন্ন প্ৰিণ্ট, আজিকালি কইনাবিলাকক বেলেগ বেলেগ ধৰণৰ কাপোৰ লাগে, যাক যেনেকুৱা লাগে, কেঁচাপাত পাত তাতো আছে, ইয়াতো আছে, এনেকুৱা দেখিছে কিনে আপুনি, গোটেই আলমাৰি ভৰ্তি হৈছে একদম, সঁচাকৈ থাকে, সকলোখিনি বেলেগ বেলেগ ডিজাইনৰ, ডিজাইন বেলেগ বেলেগ, এইবিলাক বেলেগ বেলেগ ডিজাইন লাগে থাকে, আৰু ইয়াতে আৰু বহুতখিনি ষ্টক আছে, তলফালে মই দেখিছোঁ দৰাৰ কুৰ্তাও আছে, দৰাৰ কুৰ্তা এটা উঠি দেখাব নি? অঁ, দৰা কুৰ্তা, গামোচা, দৰা কুৰ্তা হয়, দৰা কুৰ্তা হয়, যাকজনে ক'লে এইটো মিহি পাৰি হয়, এইটো মি প্লেইন হ'ব, এইটো গোটা বচা, অঁ অঁ, এইবিলাক চেলেং, চেলেং আছে, এইবিলাক চেলেং আছে, এই দৰা সাজ, দৰা কুৰ্তা নিচিলোৱাকৈ আছে, নিচিলোৱাকৈ আছে, পাটৰ মেখেলা গিফ্ট দিবলৈ, কমপ্লিট গোটাখিনি আছে আৰু, দৰা ধুতি লাগিলে ধুতিও আছে, পাটৰ ধুতি আছে, পাটৰ ধুতি আছে, পাটৰ ধুতিও আছে, ডুৱেল কালাৰ হয় এইবিলাক, কালাৰটো কি কালাৰ, এইটো ডুৱেল কালাৰ হয়, আপোনাৰ চিলভাৰ টাইপ হয়, আপোনাৰ অৰেঞ্জৰ ওপৰত বোৱা গৈছে, ডুৱেল টন আহিব, এইবিলাক কাপোৰ দেখিছে কিনে, চাইনিং দেখিছে কিনে আপুনি কাপোৰৰ, এনেকুৱা শব্দ লৈ যাব, এনেকুৱা শব্দ লৈ যায়, শুৱালকুছি ফেক্টৰী কাপোৰ এনেকুৱা শব্দ পাব, এইটো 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 কপাৰ গুণা হয়, মেৰুন মিনা আহিব কাপোৰযোৰ, কপাৰ গুণা বেষ্টটো আপোনাৰ অৰেঞ্জ হয়, অৰেঞ্জৰ ওপৰত ডুৱেল কালাৰ আহিছে, দেখিছে কিনে, দেখিছে কিনে, আৰু কাপোৰ ফালি ফালি দিয়ক কাপোৰযোৰ, এনেকুৱা কিবা হয় যদি, এনেকুৱা টানি দিয়ক, গেৰাণ্টি কিবা দিয়ে, কাপোৰৰ গেৰাণ্টি আছে, মানুহৰ গেৰাণ্টি নাই, কাপোৰ পিন্ধক, পাঁচ বছৰ পিন্ধক, কিবা লৈ আমি ৰিটাৰ্ণ লওঁ, কাপোৰ এনেকুৱা পানী দিয়ক, দেখিছে কি নাই, এনেকুৱা শব্দ লৈ যায়, এইযোৰ কেঁচাপাত হয়, মেখেলাখন পাত হ'ব, ইয়াৰে ব্লাউজটো পাতত হ'ব, উজ্জ্বল দেখিছে কি নাই, বটল কি নহয়, কেঁচাপাত কিমান মানৰ পৰা, কেঁচাপাত আপোনাৰ চাৰে বাৰৰ পৰা আছে, বাৰশ পাঁচশৰ পৰা ষ্টাৰ্টিং, ব্লাউজবিলাকত কাম আছে, দহ ইঞ্চি নৰ্মেল ব্লাউজ নহয়, আমাৰ ব্লাউজবিলাকত দহ ইঞ্চি কাম থাকে, মিনিমাম দহ ইঞ্চি কাম থাকে হাতত স্লিভত, আমাৰ কোৱালিটি অলপ বেলেগ হয়, আপুনি হাতেৰে চুই চাচোন কাপোৰখন, কাপোৰৰ কোৱালিটিয়ে বেলেগ, এইটো কইনাৰ কাৰণে কাৰ ভাগ্যত আছে নাজানো, এক পিছে আছে, এক পিছে আছে, এক পিছে আছে, একদম আনকমন ডিজাইন, এক পিছে আছে, এক পিছে আছে, আৰু খুব ধুনীয়া লাগিছে সঁচাকে, ফুলটো এইটো এক পিছে ওলাইছে, নতুন টাইপটো ওলাইছে, পিছটো অৰেঞ্জৰ ওপৰত ডুৱেল টন, এইবিলাক বিভিন্ন ধৰণৰ কালাৰ আহে, নতুন নতুন ডিজাইন ওলাইছে, এতিয়া দেখিছে কি নাই আপুনি, কাৰ ভাগ্যত আছে মই নাজানো, কিন্তু এক পিছে আছে, চব এইবিলাক পাৰি আহিব, মিহি পাৰি এইবিলাক, আৰু লগত কমাৰ পেণ্ট থাকিব, এইবিলাক এইটো কবিলাক এইটো কমাৰ পেণ্ট থাকিব, এইডাল এইটো কইনাৰ মেইন ছেট হয়, আপোনাৰ গোল্ডেন গুণা চিলভাৰ মিনে আহিব, ডিজাইন এটা দুটা তিনিটা আছে, ব্লাউজটো হাত দীঘল আহিব, থ্ৰী কোৱাৰ্টাৰ ব্লাউজ হ'ব, ৰিয়াখন কমপ্লিট চাদৰ হয়, ৰিয়া নহয়, চাপ'জ বিয়াৰ পিছত এইখন নলৈ সেইখন ইউজ কৰিব পাৰিব, দুখন চাদৰ দিয়া যায় ইয়াতে, আৰু ব্লাউজটো হাত দীঘল আহিব, থ্ৰী কোৱাৰ্টাৰ ব্লাউজ আহিব, ইয়াতে আপোনালোকৰ মেইন ছেট কিমান মানৰ পৰা আৰম্ভ, ইয়াতে আমাৰ মেইন ছেট 20 পৰা আছে, 20 পৰা ষ্টাৰ্ট হয়, 20 পৰা ষ্টাৰ্টিং হয়, আপোনাৰ এইটো গোল্ডেন গুণা, ৰঙা মিনা আহিব, ৰঙা মিনা কৰা আছে, এইটো মিনা কৰা আছে, এইবিলাক মিনা হয়, ৰেড মিনা আহিব, ডিজাইন এটা দুটা তিনিটা, তিনিটা ডিজাইন কৰা আছে, ডিজাইন কৰা আছে ইয়াতে, ইয়াতো লাষ্টটো হাত দিগলা আহিব, হাত দিগলা আহিব, হাত দিগলা আহিব, আৰু ৰিহাখনটো লগত আহিব, ৰিহাখন চাদৰ হয়, ৰিহা নহয়, এইযোৰ গোল্ডেন গুণা চিলভাৰ মিনা,
এনেকুৱা যে কাপোৰ বইলনে কিমান দিন লাগি যায় আপোনাৰ মতে মতে 20 দিন লাগি যায় 20 দিন লাগি যায় 20 দিন লাগি যায় সব হ্যান্ডলুম হ্যান্ডলুমৰ কাপোৰ যে হ্যান্ডলুমৰ কাপোৰ সময় লাগে আপোনাৰ শিপিং জনা বহুত কষ্ট হয় বহুত কষ্ট হয় কাপোৰ যে উলিয়াওতে বইলনে বহুত সময় লাগে আৰু যিখিনি গুণা আপোনালোকে একদম পুৰা ভাল কোৱালিটি গুণা আছে এটো আপোনাৰ মই কলো আপোনাৰ মানুহৰ গায়ৰ দিনে কাপোৰ গায়ৰ দিব পাঁচ বছৰ পিন্ধক কিবা হলে আমি ৰিটাৰ্ণ লওঁ কাপোৰৰ আমাৰ ঘৰৰ কাপোৰ এইবিলাক আৰু আপোনালোকে গোটেইখিনি আপোনালোকৰ ঘৰৰ পৰা বিক্ৰী কৰে ঘৰৰ পৰা বিক্ৰী হয় আমি কোনো দোকানী কাপোৰ নিদিওঁ দোকানীবিলাকে কি কৰে এইটো ডিজাইন মানে চুৰি কৰি নি বাহিৰত পঠাই দিয়ে এই ডিজাইনটো চাপ'জ মই বনালোঁ এই ডিজাইন চাপ'জ মই মাৰিলোঁ ইহঁতে কি কৰে কপি কৰি নি বাহিৰত পঠাই দিয়ে হোৱাটছআপ কৰিব চাব পাৰিব বা আপোনাক ডিটি ডিচি কৰি কেনে কুৰিয়া পঠা যায় আপোনাক মানে কুৰিয়া কৰি দিয়া যদি মানে ঘৰত বহি পেলাই কোনোবাই যদি অৰ্ডাৰ কৰিবলৈ বিচাৰে কেনে কৰিব অঁ পাৰিব সেইটো আপোনাৰ আমাৰ কিছুমান ডিজাইন দিয়া যায় হোৱাটছআপত ডিজাইন তেনেকুৱা কিছুমানে কিবা আপোনাৰ কিছুমান চানেকি আছে হিচাপত ডিজাইনবিলাক দিয়া যায় তেনেকৈ আপোনালোকে বুকিং কৰি পেলাই এমাউণ্ট দি যাব পাৰে কুৰিয়া কৰি দিব কুৰিয়া কৰি দিব পাৰে গতিকে আজি ভিডিঅ' মই সকলোকে বস্ত্ৰ নগৰী শুৱালকুছিৰ ভিতৰৰ পৰা কুশল চিল্ক ফেক্টৰীলৈ আহিলোঁ আৰু দেখালোঁ খুব ধুনীয়া কাপোৰ সম্পূৰ্ণ পিয়'ৰ কাপোৰ যদি ল'বলৈ বিচাৰিছে আহিব পাৰিব ইয়ালৈ খুব ধুনীয়া ধুনীয়া কালেকশ্যন আছে সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু তেওঁলোকৰ হোৱাটছএপত যদি কণ্টেক্ট কৰিব পাৰিব অনলাইনো বুকিং কৰিব পাৰিব সম্পূৰ্ণ তেওঁলোকৰ কুশল ফেক্টৰী কণ্টেক্ট নাম্বাৰ দি থোৱা আছে অন স্ক্ৰীণত ডেচক্ৰিপশ্যন বক্সত লগতে আপোনালোকৰ লোকেশ্যনটো আমাৰ কৈ দিয়কচোন কোন জেগা আমাৰ শুৱালকুছি বৰ্ডিং ৰোড হয় হাই ব্ৰিড ৰোডো হয় এইখিনি আপোনাৰ মেইন শুৱালকুছি গেটৰ পৰা ভিতৰত মেইন শুৱালকুছিয়ে পৰে ইয়াতে প্ৰত্যেকযোৰ কাপোৰতে হলমাৰ্ক আছে পিয়ৰিটিৰ এইটো চিম্বল হয় তেওঁলোকৰ সকলোকে মই আগতে কৈছোঁ যে সম্পূৰ্ণ পিয়ৰ এইখিনি মাৰ্ক চাই পেলাই কাপোৰ কিনিব কাৰণ কাপোৰযোৰ আপোনালোকে বিয়াৰ কাৰণে এবাৰ কিনিব গতিকে যেতিয়া দাম দি কাপোৰযোৰ কিনিব সম্পূৰ্ণ বিশুদ্ধ কাপোৰ কিনিব আৰু সেইটোকে সজাগতা সৃষ্টি কৰিবৰ কাৰণে আজি ইয়ালৈ আহিলোঁ যাতে সকলোৱে গম পায় পিয়ৰ কাপোৰটো কেনেকৈ চিনি পায় সম্পূৰ্ণ এটা ভিডিঅ' বনাইছোঁ লেবৰেটৰীত গৈ পেলাই আৰু সম্পূৰ্ণ বিশুদ্ধ কাপোৰ কালেকশ্যন দেখালোঁ আৰু ইয়াৰ ফালে বহুতখিনি কাপোৰ কালেকশ্যন দেখাইলোঁ সকলোৱে আশা কৰিছোঁ হয়তো সকলোৱে ভাল পাইছে এইটো ভিডিঅ' যদি ভাল পাইছে ভিডিঅ' যিমান পাৰে মৰমৰ ছাপৰ্ট কৰিব অৰ্থাৎ লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু সকলোৱে এইকাৰণে ৰিকুৱেষ্ট কৰিছোঁ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক সকলোৱে যাতে ইনফৰ্মেশ্যনখিনি গম পায় বজাৰত যিখিনি ডুপ্লিকেট কাপোৰ বিক্ৰী আছে সেই বিক্ৰীটো বন্ধ হ'ব লাগে আৰু প্ৰকৃত যিখিনি আপোনাৰ বিশুদ্ধ কাপোৰ সেইখিনি বিক্ৰী হোৱাটো সকলোৱে বিচাৰিছোঁ।